নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ কাৰণে আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। বহুতেই ইনফৰ্মেটিভ খবৰ আছে আপোনালোকৰ কাৰণে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবলৈ নাপাহৰিব। যদি চাই ভাল লাগে, ইনফৰ্মেটিভ যেন যদি লাগে, তেনে লাইক এটা কৰিবলৈ নাপাহৰিব। মই শ্ৰী পাঞ্জল গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ ওলাইছে UPI ট্ৰানজেকশ্যনৰ ওপৰত। আপোনালোকে বাৰু গুগল পে', ফোনপে', পে'টিএম এইবিলাক এপ্লিকেশ্যন ব্যৱহাৰ কৰে নেকি? যদি কৰে তেন্তে আপোনালোকৰ কাৰণে এটা বেয়া খবৰ ওলাইছে। 1 এপ্ৰিলৰে পৰা বোলে আপোনালোকে যদি গুগল পে', ফোনপে', পে'টিএমৰ জৰিয়তে 2000 টকাতকৈ বেছি ট্ৰান্সফাৰ কৰে তেনেহ'লে 1.1% আপোনালোকে টেক্স ভৰিব লাগিব। মানে 2000 টকা ট্ৰান্সফাৰ কৰিবৰ কাৰণে প্ৰায় 21 টকামান আপোনালোকে এক্সট্ৰাকৈ ভৰিব লাগিব বুলি জনাইছে। কিন্তু সেইখিনিতেই আৰু এষাৰ কথা জনাইছে পে'টিএমৰ ফালৰ পৰা, যে পে'টিএমে জনাইছে যে আপোনালোকে যদি পে'টিএমৰ পৰা ট্ৰানজেকশ্যন কৰে তেন্তে নৰ্মেলি যিবিলাক নেকি গ্ৰাহক তেওঁলোকে পইচা ভৰিব নালাগে। তো এই ক্ষেত্ৰত হয়তো সবেই ভৰিব লগা নহ'বও পাৰে। যিবিলাক নেকি মাৰ্চেণ্ট আছে, তো সেইবিলাকেহে হয়তো ভৰিব লগা হ'ব পাৰে। বাকী যিসকল নেকি নৰ্মেল ইউজাৰ, তেওঁলোকে হয়তো ভৰিব নালাগিব পাৰে। এতিয়া 1 এপ্ৰিলৰে পৰা গম পাম যে সঁচাকৈ আমিও ভৰিব লাগে নে কেৱল মাৰ্চেণ্টেহে ভৰিব লাগে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰটো খবৰ ওলাইছে মহানগৰবাসীৰ কাৰণে। মই আপোনালোকক যোৱা মাহত এটা খবৰত জনাইছিলোঁ যে গুৱাহাটীবাসীক এতিয়া ঘৰে ঘৰে বিশুদ্ধ খোৱা পানীৰ যোগান ধৰা হ'ব। জল জীৱন মিছন যোজনা নহয়, অন্য এখন আঁচনিৰ জৰিয়তে খোৱা পানীৰ ব্যৱস্থা কৰি দিব, কিন্তু য'ত নেকি আপোনালোকে পইচা পে' কৰিব লাগিব। এতিয়া গুৱাহাটীৰ কিছু ফুটেজ ভাইৰেল হৈছে য'ত দেখা পাইছোঁ যে গুৱাহাটীৰ বহুকেইঘৰ মানুহত বৰ্তমান সময়ত গ্ৰাউণ্ড ব্ৰেকিং প্ৰচেষ্টাৰ জৰিয়তে পানীৰ যোগান ধৰা হৈছে। আৰু এই ছিষ্টেমটো অকণমান ডিফাৰেণ্ট টাইপৰ হ'ব। আপোনালোকে যেনেকৈ নেকি ঘৰত কাৰেণ্ট ব্যৱহাৰ কৰিলে মিটাৰত ৰিডিং উঠে যে আপোনালোকে মাহটোত কিমান কাৰেণ্ট ইউজ কৰিলে, ঠিক তেনেকৈ এতিয়া যোনে মানে পানীৰ কানেকশ্যন ল'ব তাতে মিটাৰ বহোৱা হ'ব। তো এই মানুহৰ ঘৰে গোটেই মাহটোত কিমান লিটাৰ পানী খৰচ কৰিলে তাৰ ওপৰত ভিত্তি কৰি বিল আহিব। তো তেনেকুৱা ধৰণৰ এটা প্ৰচেষ্টা কৰিব বুলি জনাইছে গুৱাহাটী। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে 1 এপ্ৰিল মাহৰে পৰা বোলে আমাৰ অসমত ব্যৱহাৰ হোৱা প্ৰায় 384 বিধ মেডিচিন, যিবিলাক মেডিচিন নেকি আমি নিতৌ ব্যৱহাৰ কৰি থাকোঁ, জ্বৰ চৰ্দি কাঁহ গেষ্ট্ৰিক হ'লে, পেট বিষ হ'লে, মাথা বিষ হ'লে, তো এনেকুৱা ধৰণৰ প্ৰায় 384 বিধ মেডিচিনত 12% টেক্স বৃদ্ধি কৰিব বুলি জনাইছে। মানে আপোনালোকে যদি আগতে কোনোবা এটা বস্তু 1000 টকাত ক্ৰয় কৰি আছিলে তেন্তে এতিয়াৰ পৰা আপোনালোকে 1200 টকামানত ক্ৰয় কৰিব লাগিব এই বস্তুৰ বিধ। প্ৰায় 12% ইণ্টাৰেষ্ট বঢ়াই দিব বুলি জনাইছে, ইণ্টাৰেষ্ট নহয় টেক্স বঢ়াব বুলি জনাইছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আমাৰ অসমবাসীৰ কাৰণে এটা ভাল খবৰ ওলাইছে। আমাৰ অসমত প্ৰথমবাৰৰ বাবে IPL হ'বলৈ গৈ আছে। এই 2023 চনত প্ৰথমবাৰৰ বাবে আমাৰ ভাৰতত অসমত IPL খেল হ'ব। আজিলৈকে আমাৰ অসমত IPL খেল হোৱা নাই, তাৰ বাহিৰে ADDMS বা অন্যান্য খেল হৈছে কিন্তু IPL হোৱা নাই এতিয়ালৈকে। তো IPL এইবাৰ প্ৰথম হ'ব, আপোনালোকে নিশ্চয় জানে। ডেটটো মোৰ বৰ্তমান মনত নাই বাৰু কিমান তাৰিখ আছিলে। এই মাৰ্চৰ পৰা এপ্ৰিলৰ পৰা IPL খেল অনুষ্ঠিত আৰম্ভ হৈ যাব। এপ্ৰিল 31 মাৰ্চৰ পৰা, অৰ্থাৎ আজিৰে পৰা IPL খেল অনুষ্ঠিত হ'ব। তো বন্ধু বান্ধৱী, অকল খবৰটো ওলাইছে অসমবাসীৰ কাৰণে। অসমত যিহেতু প্ৰথমখন IPL খেল অনুষ্ঠিত হ'ব, তো IPLৰ অ'পেনিং চেৰিমনি এইবাৰ নৰ্থ ইষ্টৰ যিমানবিলাক নেকি কলা সংস্কৃতি আছে সকলোবোৰ দেখুওৱা হ'ব আৰু অ'পেনিং চেৰিমনি আৰম্ভ কৰা হ'ব বুলি জনাইছে। আপোনালোকে খেল চাবলৈ যাবনে নাযাব অসমত, কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। এই খবৰটো আপোনালোকৰ কাৰণে বহুতেই প্ৰয়োজনীয়, গতিকে অকণমান মন দি শুনিব। বৰ্তমান গৰমৰ ছিজন আহি আছে। গৰমৰ ছিজন অহাৰ লগে লগে আমি কোল্ড ড্ৰিংকছ খাবলৈ বহুতেই মন কৰোঁ। বহুতো কোল্ড ড্ৰিংকছ আমি খাওঁ গৰম দিনত। কিন্তু আপোনালোকে বাৰু এটা কথা লক্ষ্য কৰিছেনে, যদি কোল্ড ড্ৰিংকছৰ দাম থাকে যদি 95 টকা তেন্তে আমাৰ পৰা 100 টকা দোকানীয়ে চাৰ্জ কৰে। আৰু যদি আমি কওঁ যে দাম লিখা আছে 95 টকা, আপোনালোকে 100 টকা কিয় লৈছে, তেওঁলোকে তেতিয়া কয় যে 5 টকাটো ঠাণ্ডা কৰাৰ বাবদ ফ্ৰিজিং চাৰ্জ লোৱা হৈছে। কিন্তু এটা ৰিপৰ্টত জনোৱা হৈছে যে কোনো দোকানীয়ে MRPৰ ওপৰত কোনো বস্তুৰ দাম ল'ব নোৱাৰে। কোল্ড ড্ৰিংকছটো ঠাণ্ডা কৰি বিক্ৰী কৰা বস্তুৱেই, আমাক গৰম কৰি দিলে নহ'ব। গতিকে এক্সট্ৰাকৈ যি নেকি 5 টকা লয়, সেই 5 টকাৰ বাবদ আপোনালোকে কমপ্লেইন কৰিব পাৰিব। আৰু যদি আপোনালোকে কমপ্লেইন কৰে তেনেহ'লে 5-ৰ পৰা 25,000 টকা ফাইন ভৰিব লাগিব দোকানীয়ে। আৰু যদি সেই দোকানীজনীৰ ওপৰত বাৰে বাৰে কমপ্লেইন যায় তেনেহ'লে 1,00,000 টকা পৰ্যন্ত ফাইন ভৰিব লাগিব বুলি জনাইছে দোকানীয়ে। গতিকে এতিয়াৰে পৰা যদি আপোনালোকৰ ওপৰত বেছিকৈ দাম ল'বলৈ লয় তেন্তে আপোনালোকে কমপ্লেইন কৰিব পাৰিব।
আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমৰ খুৰা দোকানীৰ ওপৰত তো বন্ধু বান্ধৱীসকল আপকাৰী বিভাগৰ তৰফৰ পৰা এটা ৰিপৰ্টত জনাইছে যে আমাৰ অসমত বোলে বৰ্তমান সময়ত প্ৰায় 2499খন খুৰাৰ বিপণী আছে মানে মদৰ দোকান আছে আৰু তাৰে ভিতৰত প্ৰায় 1708খন বিদেশী খুৰা মানে কবলৈ গলে লাইসেন্স প্ৰাপ্ত ওয়াইন শপ আছে আৰু তাৰে ভিতৰত প্ৰায় 781খনেই হৈছে বোলে দেশীয় খুৰাৰ বিপণী মানে যিবিলাক নেকি কোনো ধৰণৰ লাইচেন্স পাতি নাই ঘৰুৱাভাৱে বিক্ৰী কৰে এতিয়া হয়তো সেই ঘৰুৱাভাৱে যিবিলাক নেকি খুৰাৰ দোকান আছে সেইবিলাক আই থিংক বন্ধ কৰাৰ কিবা প্ৰচেষ্টা ল'ব পাৰে বুলি জনাইছে আপকাৰীৰ ফালৰ পৰা আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে চাহ বাগানীয়া লোকসকলৰ বাবে তো তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে অসম চৰকাৰৰ ফালৰ পৰা চাহ জনগোষ্ঠীয় লোকসকলক এতিয়া লোন প্ৰদান কৰা হ'ব বুলি জনাইছে আৰু যিমান টকাৰ লোন হ'ব তাতে 3% চৰকাৰৰ ফালৰ পৰা ৰাজসাহাৰ্য অৰ্থাৎ ৰেহাই প্ৰদান কৰিব বুলি জনাইছে তো আপুনিও যদি চাহ বাগানীয়া মানুহ তেন্তে আপোনালোকে কিবা এটা কৰিবৰ কাৰণে অসম চৰকাৰৰ ফালৰ পৰা এতিয়া লোন ল'ব পাৰিব আগবাইছো একেবাৰে শেষৰটো খবৰৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে অসমৰ নিবনুৱাসকলৰ কাৰণে আপুনি বাৰু কি কাম কৰে কমেণ্ট এটা কৰি জনাব আমাৰ অসমৰ নিবনুৱাসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে অসম চৰকাৰে ৰিচেণ্টলি জনাইছিলে যে আমাৰ অসমত নতুনকৈ 24,000 চাকৰিয়ালক নিযুক্তি প্ৰদান কৰিব বুলি জনাইছিলে এতিয়া যোৱাকালি এখন অসমৰ কেবিনেটৰ বৈঠক হয় আৰু যি বৈঠকত আলোচনা কৰে যে আৰু 42,000 যুৱক যুৱতীক এই মে মাহৰ ভিতৰত এপ্ৰিল মাহ তাৰপিছত মে মাহ তো মে মাহৰ ভিতৰত নিযুক্তি প্ৰদান কৰিব বুলি জনাইছে আৰু কোন কোন বিভাগত মানে নতুনকৈ পদ খালী হৈছে ক'ত দিব পাৰি তাৰ ওপৰত চিন্তা চৰ্চা কৰিছে আৰু আগৰ যি নেকি চাকৰি নিযুক্তি প্ৰদান কৰিলে 1,00,000 চাকৰিয়ালৰ ভিতৰত তো সেইবিলাক সেৱাই নিযুক্তি প্ৰদান কৰিছিলে আৰু এতিয়া হয়তো সেৱাক নিদিবও পাৰে কাৰণ সেৱাৰ কেলেংকাৰীৰ বিষয়টো আপোনালোকে গম পালেই হয়তো এইবাৰ সেৱাই দায়িত্ব নিদিব বেলেগক হয়তো দায়িত্বটো দিবও পাৰে সেইটো মোৰ ফালৰ পৰাহে কৈছোঁ হয়তো তেওঁলোকেই ল'ব পাৰে দায়িত্ব এইটো মোৰ ফালৰ পৰা আইডিয়া কৰি কৈছোঁ আৰু নিদিবও পাৰে বুলি তো বন্ধু বান্ধৱীসকল বছ ইমানেই আছিলে আজিৰ দিনটো জনাবলগীয়া খবৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় আহক